নমস্কাৰ বন্ধুসকল তোমালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আজিৰ ভিডিঅ'টিত মই তোমালোকক দশম শ্ৰেণীৰ গণিত বিষয়ৰ পাঠ্যপুথিৰ এটা অতি গুৰুত্বপূৰ্ণ অধ্যায় সেইটো হৈছে অষ্টম অধ্যায় ত্ৰিকোণমিতিৰ পৰিচয় পাঠটি ইয়াৰে অনুশীলনী এইট পইণ্ট ফ'ৰৰ পাঁচ নম্বৰৰ তিনি নম্বৰ প্ৰশ্নটো আজি মই তোমালোকৰ লগত সমাধান কৰি তোমালোকক বুজাই দিবলৈ চেষ্টা কৰিম লগতে কৈ থওঁ যে এই তিনি নম্বৰ প্ৰশ্নটো তোমালোকৰ আগন্তুক পৰীক্ষাসমূহৰ বাবে যথেষ্ট ইম্পৰ্টেণ্ট থকা প্ৰশ্ন সেয়েহে তোমালোকে আজিৰ এই ভিডিঅ'টো একেবাৰে শেষলৈকে চাবা আৰু এই সমাধানটো বুজিবলৈ চেষ্টা কৰিবা আহাচোন তেনেহ'লে আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ তিনি নম্বৰ প্ৰশ্নটো আমাক দিছে যে টেন থিটা ডিভাইডেড বাই ওৱান মাইনাছ কট থিটা প্লাছ কট থিটা ডিভাইডেড বাই ওৱান মাইনাছ টেন থিটা ইজ ইকুৱেল টু ওৱান প্লাছ চেক থিটা ইন টু কচেক থিটা এইটো হয় নে নহয় আমি প্ৰমাণ কৰি দেখুৱাব লাগে প্ৰমাণ কৰিবলৈ যাওঁতে আমি প্ৰথমতে প্ৰশ্নটো পাতি লৈছোঁ এতিয়া আমি আহিছোঁ সমাধানটোলৈ আমি লেফ্ট হেণ্ড চাইড ধৰিছোঁ লেফ্ট হেণ্ড ছাইডত আমাৰ আছে টেন থিটা ডিভাইডেড বাই ওৱান মাইনাছ কট থিটা প্লাছ কট থিটা ডিভাইডেড বাই ওৱান মাইনাছ টেন থিটা আমি প্ৰথম লেফ্ট হেণ্ড ছাইডটো ধৰি লৈছোঁ লেফ্ট হেণ্ড চাইডত যি আছিলে আমি লিখি লৈছোঁ তেতিয়া আমি পাম আমাৰ লেফ্ট হেণ্ড ছাইডৰ প্ৰথমটোত আছিলে যে টেন থিটা ডিভাইডেড বাই ওৱান মাইনাছ কথিতা গতিকে আমি প্ৰথমতে কি কৰিলোঁ যে টেন থিটা মানে আমি জানো যে ছাইন থিটা ডিভাইডেড বাই কথিটা সেয়েহে আমি টেন থিটাটোক চাইন থিটা ডিভাইডেড বাই কথিটা হিচাপে লিখিলোঁ আৰু তলত আছিলে ওৱান মাইনাছ কট থিটা গতিকে আমি লিখিলোঁ ওৱান মাইনাছ কথিটা মানে আমি জানো কথিতা ডিভাইডেড বাই ছাইন থিটা সেইমতে আমি লিখি লৈছোঁ তাৰপাছত আছে প্লাছ প্লাছ আমি দিছোঁ তাৰপাছত আছে কথিতা আমি কথ থিটা মানে জানো কথিতা ডিভাইডেড বাই চাইনথিটা আৰু ঠিক তাৰ তলতে আছে ওৱান মাইনাছ টেন থিটা সেয়েহে আমি লিখিছোঁ ওৱান মাইনাছ চাইনথিটা ডিভাইডেড বাই কথিতা যিহেতু টেন থিটা মানে আমি জানো যে চাইনথিটা ডিভাইডেড বাই কথিতা সেইমতে আমি লিখি দিছোঁ তাৰ পাছৰ লাইনটোত আমি লিখিছোঁ ওপৰতো ঠিক তেনেদৰে আছে যে ছাইন থিটা ডিভাইডেড বাই কস্থিটা আৰু তলৰ লাইনটোত আমি কৰিছোঁ যি ইয়াৰ আগৰ লাইনটোত আমি পাইছিলোঁ যে ওৱান মাইনাছ কথিতা ডিভাই কিতিটা ডিভাইডেড বাই ছাইনথিটা সেয়েহে আমি ইয়াক লখাগু চাইনথিটা লৈ লৈছোঁ তেতিয়া আমি পাইছোঁ চাইন থিটা মাইনাছ কচ থিটা ডিভাইডেড বাই ছাইনথিটা যেতিয়া আমি লখাগু ল'লোঁ তেতিয়া আমি পালোঁ এইটো তাৰপাছত আছিলে প্লাছ চিন আমি প্লাছ চিন দিছোঁ আগৰটোৰ দৰে একেদৰে আমি কৰিছোঁ তলৰটোত আমি দেখিবলৈ পাইছোঁ যে ওৱান মাইনাছ চাইন থিটা ডিভাইডেড বাই কস্থিতা ইয়াতো আমি কস্থিতা এটা লখাগো লৈছোঁ তেতিয়া আমি পাইছোঁ যে কস্থিতা মাইনাছ ছাইন থিটা ডিভাইডেড বাই কস্থিতা আৰু ওপৰত আমাৰ আছিলে কস্থিতা ডিভাইডেড বাই ছাইন থিটা তাক আমি ঠিক একেদৰেই পাতি ৰাখিছোঁ ইয়াৰ পাছৰ শাৰীটোত আমি তলৰ ভগ্নাংশটোক ওপৰলৈ লৈ গৈছোঁ পূৰণ হিচাপে তোমালোকে নিশ্চয় জানাই চাগে ওপৰৰ ভগ্নাংশটো আমি প্ৰথম লিখি লৈছোঁ যে ছাইন থিটা ডিভাইডেড বাই কস্থ থিতা যিহেতু আমাৰ ভগ্নাংশটোৰ ওপৰটোৰ লবটোত আছিলে ছাইন থিটা ডিভাইডেড বাই কিতা আমি প্ৰথমতে লিখি লৈছোঁ আৰু ইনটো লিখিছোঁ যেতিয়া আমি ভগ্নাংশ এটা পূৰণ কৰিব যাওঁ তেতিয়া আমি তলৰটো অৰ্থাৎ হৰটো ওপৰলৈ লৈ যাওঁ তেতিয়া আমি লিখিছোঁ যে ছাইন থিটা ডিভাইডেড বাই ছাইন থিটা মাইনাছ কস্থ থিটা প্লাছ তাৰ পিছৰখিনিও প্ৰায় একেধৰণেই কৰিছোঁ কস্থিটা ডিভাইডেড বাই ছাইন থিটা যিহেতু এইটো ওপৰত আছিলে আৰু তলৰটো আমি পূৰণ হিচাপে উল্টাই দিছোঁ কস্থ থিতা ডিভাইডেড বাই কস্থ্থিটা মাইনাছ চাইনথিটা তোমালোকে নিশ্চয় এইকণ ধৰিব পাৰিছা তাৰ পাছৰ লাইনটোত আমি কৰিছোঁ প্ৰথমৰখিনি প্ৰায় একেধৰণেই লিখিছোঁ চাইন থিটা ডিভাইডেড বাই কস্থিটা ইনটো চাইন থিটা ডিভাইডেড বাই ছাইন থিটা মাইনাছ কস্থিটা যিহেতু ইয়াৰ আগৰ শাৰীটিত আমাৰ প্লাছ আছিলে কিন্তু আমি এই শাৰীটিত লিখিছোঁ মাইনাছ কিয় মই তোমালোকক কৈ আছো ইয়াত আমি প্ৰথমটো ঠিক তেনেদৰেই লিখিছোঁ কস্থিটা ডিভাইডেড বাই চাইন থিটা ইন্টু আমাৰ আগৰটোত আছিলে যে ছাইন থিটা ডিভাইডেড বাই ছাইন থিটা মাইনাছ কস্থিটা কিন্তু আমাৰ পিছৰটোত আছিলে কস্থিটা ডিভাইডেড বাই কিতা মাইনাছ ছাইনথিটা সেয়েহে আমি চাইন থিটা মাইনাছ কষ্টিটা কৰিবলৈ আমি প্লাছৰ ঠাইত মাইনাছ চিন হিচাপে বঢ়াই দিছোঁ ইণ্টু কষ্টিটা ডিভাইডেড বাই ছাইন থিটা মাইনাছ কস্থিতা তেতিয়া আমি পালোঁ ছাইন থিটা মাইনাছ কথিটা আৰু ইয়াতো পালোঁ ছাইন থিটা মাইনাছ কথিতা সেয়েহে আমাৰ লসগোলোৱাত সহজ হ'ব তাৰ পাছৰ লাইনটোত আমি লিখিছোঁ ওপৰটোত আছিলে কস্থিতা ইন্নটো চাইন থিটা মাইনাছ কস্থিতা মাইনাছ চাইনথিটা ইন্টু ছাইন থিটা মাইনাছ কস্থিতা তেতিয়া আমি লসগোল ল'ম ছাইনথিটা মাইনাছ কস্থিতা এই দুটাৰ পৰা প্ৰায় এটা আহিব আৰু আনটোত হ'ব মই দেখাই দিছোঁ কস্থিতা ইণ্টু চাইনথিটা মাইনাছ কস্থিতা প্ৰথমতে মই তোমালোকক মাইনাছৰ আগৰখিনি দেখাইছোঁ এইখিনি যদি আমি পূৰণ কৰিবলৈ যাওঁ যিহেতু আমাৰ মাজত পূৰণ চিন আছে গতিকে আমি যদি পূৰণ কৰোঁ তেতিয়া আমাৰ হ'ব কস্থ্থা ইনটো ছাইন থিটা মাইনাছ কচ্থিটা আৰু ওপৰত যিহেতু ছাইন থিটা ইন্টু চাইন থিটা আছে গতিকে আমি লিখিলোঁ ছাইন স্কোৱেৰ থিটা মাইনাছ ওপৰত যিহেতু কস্থিটা ইন্টু কস্থিটা আছে গতিকে আমি লিখিলোঁ কচ স্কোৱেৰ থিটা আৰু তলত হ'ব ছাইন থিটা ইন্টু চাইন থিটা মাইনাছ কস্থিটা তোমালোকে নিশ্চয় এইকণ ধৰিব পাৰিছা তাৰপাছৰ লাইনটোত আমি লৈছিলোঁ সাগু ওপৰতো আছে কস্থিটা ইন্নটো ছাইন থিটা মাইনাছ কষ্টিটা মাইনাছ তলৰটোত আছে চাইন থিটা ইন্টু ছাইন থিটা মাইনাছ কথিতা এতিয়া আমাৰ দুইটা ছাইন থিটা মাইনাছ কছ থিতা বা এটা আহিব আৰু লগত আহিব কছ থিতা ইন্নটো ছাইন থিটা গতিকে ইয়াৰ তলৰ লাইনটোত আমি লিখিছোঁ ছাইন থিটা ইন্টু কছ থিতা ইনটো ব্ৰেকেটত লিখিছোঁ ছাইন থিটা মাইনাছ কচ থিটা যিহেতু ইয়াৰ দুইটাতে এটা এটা আছিলে গতিকে আমি এটা লৈ লৈছোঁ আৰু ওপৰত তেতিয়া আমি পালোঁ ছাইন কিউব থিটা মাইনাছ কছ কিউব থিটা তোমালোকে নিশ্চয় লহাগো ল'ব জানা তেতিয়া তেনেহ'লে তোমালোকে বুজি পাবা যদি তোমালোকে বুজা নাই মোক কমেণ্ট কৰিবা মই তোমালোকক পুনৰবাৰ বুজাই দিবলৈ চেষ্টা কৰিম তাৰপাছৰ লাইনটোত আমি তলৰটো ঠিক তেনেদৰে ৰাখিছোঁ ছাইন থিটা ইন্টু কচ থিটা ইনটো বেকেটত ছাইন থিটা মাইনাছ কচ থিটা আৰু ওপৰ লাইনটোত আমাৰ আছিলে যে চাইন কিউব থিটা মাইনাছ কচকিউব থিটা ইয়াক আমি ভাঙি দিছোঁ ভাঙোতে আমি আমি পাইছোঁ ছাইন থিটা মাইনাছ কছ থিটা ইনটো ছাইন স্কোৱেৰ থিটা প্লাছ কচস্কুৱেৰ থিটা প্লাছ চাইন থিটা ইনটো কচ থিটা তোমালোকে এই ফৰ্মুলাটো নিশ্চয় জানা তেতিয়া তোমালোকে ফৰ্মুলাত ভাঙি দিবা তোমালোকে মনত ৰাখিবলৈ চেষ্টা কৰিবা তেতিয়া আমি তলতো পাইছোঁ ছাইন থিটা মাইনাছ কষ্টিটা আৰু ওপৰতো পাইছোঁ ছাইন থিটা মাইনাছ কষ্টিটা গতিকে আমি এই দুইটা কাটি দিব পাৰিছোঁ তাৰপাছত আমি ওপৰটোত পাইছিলোঁ যে ছাইন স্কোৱেৰ থিটা প্লাছ কচস্কোৱেৰ থিটা আমি জানো যে ছাইন স্কোৱেৰ থিটা প্লাছ কচস্কোৱেৰ থিটা ইজ ইকুৱেল টু ওৱান সেয়েহে আমি ওপৰ লাইনটোত পাতিছোঁ ওৱান ইন্টু আমি আছিলে ওৱান প্লাছ চাইন থিটা ইন্টু কছ থিটা ওৱান প্লাছ চাইন থিটা ইন্টু কচ থিটা আৰু তলত আমি পাইছিলোঁ ছাইন থিটা ইনটো কথিটা তলতো আমি পাইছোঁ ছাইন থিটা ইনটো কষ্টিটা গতিকে আমি আটাইকেইটা পাৰ্টকে আমি যদি ভাঙি দিওঁ তেতিয়া আমি পাম ওৱান বাই চাইন থিটা ইন্টু ওৱান বাই কষ্ট থিটা প্লাছ চাইন থিটা ইন্টু কষ্টিটা ডিভাইডেড বাই ছাইন থিটা ইন্টু কস্থিতা গতিকে আমি জানো যে ওৱান বাই ছাইন থিটা মানে হৈছে কস্থিতা আৰু ওৱান বাই কস্থিতা মানে হৈছে চেক থিটা আৰু প্লাছ যিহেতু দুইটা কটা কটি গ'ল গতিকে আমি পালোঁ প্লাছ ওৱান বা আমি লিখিব পাৰোঁ ওৱান প্লাছ চেক থিটা ইন টু কচেক থিটা ইজ ইউকুৱেল টু ৰাইট হেণ্ড চাইড আমাক যিহেতু এইটোৱেই প্ৰমাণ কৰিব দিছিলে গতিকে আমি লিখি দিব পাৰোঁ যে লেফ্ট হেণ্ড চাইড ইজ ইউকুৱেল টু ৰাইট হেণ্ড চাইড এটাকৈ প্ৰমাণিত বন্ধুসকল নিশ্চয় তোমালোকে আজিৰ এই তিনি নম্বৰ প্ৰমাণটো বুজি পাইছা যদি তোমালোকে ভালদৰে বুজিছা আৰু যদি কিবা বুজি পোৱা নাই তেনেহ'লে মোক নিশ্চয় নিসংকোচে কমেণ্ট কৰি মোক সুধিবা মই তোমালোকক কৈ দিম এই অংকটো যথেষ্ট কঠিন হিচাপে তোমালোকে ভাবিব পাৰা কিন্তু তোমালোকে যদি বহু কেইবাবাৰো প্ৰেক্টিচ কৰি ভালদৰে বুজিবলৈ চেষ্টা কৰা তেনেহ'লে এই অংকটো যথেষ্ট সৰল হৈ পৰে তোমালোকে এই অংকটো প্ৰেক্টিছ কৰিবা তেতিয়া তোমালোকে এই অংকটো ভালদৰে বুজিব পাৰিবা আজিৰ ভিডিঅ'টি যদি চাই তোমালোকে ভাল পালা তেনেহ'লে ভিডিঅ'টিত এটা লাইক কৰিবা তোমালোকৰ বন্ধুবৰ্গৰ লগতো শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকে এই তিনি নম্বৰ প্ৰশ্নটো প্ৰমাণটো কৰিবলৈ পাৰে আৰু বুজি পায় আৰু মোৰ এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকনটো প্ৰেছ কৰি থবা যাতে এনেধৰণৰ ভিডিঅ'সমূহ মই যেতিয়াই আপলোড কৰোঁ তোমালোকে সৰ্বপ্ৰথমে ভিডিঅ'টি চাব পাৰা আজিৰ ভিডিঅ'টিত তোমালোকৰ বাবে ইমানেই আছিলে ধন্যবাদ